নমস্কাৰ এটি বিশেষ বাতৰি লৈ নিউজ নৰ ষ্টুডিঅ'ত মই মুকেবুল হুছেইন যোৰহাটত সম্পন্ন হয় ৰজা মৈদাম শাখা লেখিকা সমাৰোহ সমিতিৰ প্ৰথম দ্বিবাৰ্ষিক অধিৱেশন নিউজ নৰ এক বিশেষ প্ৰতিবেদন ৰজা মৈদাম শাখা লেখিকা সমাৰোহ সমিতিৰ প্ৰথম দ্বিবাৰ্ষিক অধিৱেশন যোৰহাটত সম্পন্ন হয় ৰজা মৈদাম শাখা লেখিকা সমাৰোহ সমিতিৰ প্ৰথম দ্বিবাৰ্ষিক অধিৱেশনখনি যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ দীপিকা বৰুৱাই বন্তি প্ৰজ্বলন কৰাৰ পিছতে মুকলি সভা উদ্বোধন কৰে সৌদ অসম লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন সভানেত্ৰী বিনীতা দত্তই ৰজা মৈদাম শাখা লেখিকা সমাৰোহ সমিতিৰ সম্পাদিকা ৰীনামণি ভূঞাই সভাখনি আধৰে সভানেত্ৰী হীৰা বৰাই সভাপতিত্ব কৰা এই সভাখনে নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰে লেখিকা সমাৰোহ সমিতিৰ সম্পাদিকা গায়ত্ৰী গগৈ বিশিষ্ট অতিথি হিচাপে যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন সভানেত্ৰী মামুনি বৰুৱা যোৰহাট শাখা লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী দীপালী গগৈ বৰুৱা আৰু লেখিকা অপৰাজিতা বৰপূজাৰীয়ে অংশ লয় মুখপত্ৰ ডমইন্দ্ৰী উন্মোচন কৰে যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী নিৰদা গগৈ বৰাই বিয়ানামৰ সুবাস উন্মোচন কৰে ৰুণিমা বৰুৱাই তিলোত্তমা বৰদলৈ সোঁৱৰণী মঞ্চত সভাৰ পিছতে বিবিধ সাংস্কৃতিক অনুষ্ঠান হয় আজি ৰজা মৈদাম শাখা লেখিকা সমাৰোহ সমিতিৰ প্ৰথম দ্বিবাৰ্ষিক অনুষ্ঠানটো আমি সাহিত্য সভাৰ তিলোত্তমা বৰদলৈ সোঁৱৰণী মঞ্চত অনুষ্ঠিত কৰিছোঁ আৰু এই দ্বিবাৰ্ষিক অনুষ্ঠানত আমাৰ এখন মুখপত্ৰ উন্মোচন কৰা হয় মুখপত্ৰখনিৰ নাম হৈছে দময়ন্তী আৰু আমাৰ লেখিকাসকলৰ দ্বাৰা লিখিত এখন বিয়ানামৰ গ্ৰন্থও উন্মোচন কৰা হয় বিয়ানামৰ গ্ৰন্থখনৰ নামটো হৈছে বিয়ানামৰ সুবাস ইয়াৰ উপৰিও আমাৰ ইয়াত আজি এটা লেখিকাসকলে সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰিছে আৰু বৰ্তমান সেই অনুষ্ঠানটো চলি আছে আমাৰ এই ৰজা মৈদাম শাখা লেখিকা সমাৰোহ সমিতিখনৰ মাত্ৰ 2 বছৰহে হৈছে যদিও আমাৰ এই শাখাটোৱে যথেষ্ট ক্ষীপ্ৰতাৰে আগবাঢ়ি গৈছে আমাৰ এই শাখাৰ প্ৰত্যেকগৰাকী সদস্যাই সংস্কৃতিবান আৰু প্ৰত্যেকগৰাকী সদস্যাই আমাৰ লিখাৰ উপৰিও গীত গোৱা নচা ইত্যাদি বা বাদ্যযন্ত্ৰ বজোৱা এই সকলোবিলাকতে সমানে আগবাঢ়ি যোৱা আৰু সেইকাৰণে আমাৰ এই অনুষ্ঠানটো আগবাঢ়ি যাবলৈ সক্ষম হৈছে মই ৰীনামণি ভূঞা এই শাখাটোৰ সম্পাদিকা মই আচলতে সম্পাদিকা যদিও মোৰ উদ্যোগ আছে যদিও আমাৰ প্ৰত্যেকগৰাকী সদস্যাৰ পৰাই মই সহায় সহযোগিতা লাভ কৰিছোঁ আৰু সেইকাৰণে আমাৰ এই শাখাটো ক্ৰমান্বয়ে উন্নতিৰ দিশে গৈ আছে বুলি মই ভাবিছোঁ